তুমি যতিয়া চা অতি সোনকালে ঘৰলৈ আহা মই তোমাৰ অপেক্ষাত আছো তুমি এবাৰ দুবাৰ নহয় তিনিবাৰ নহয় চিনাকি হৈ ফেচবুকতো এনেকে কথা বতৰা পাতি কৰি লৈ পেলাই তাই মানে বহুত পাগলৰ দৰে মানে ভাল পালে তাক কি কৰিলে নাজানো আৰু এইবাৰো মই তোমাক গ্ৰহণ কৰি লম কাৰণ মোৰ দুটা লৰা ছোৱালী আছে ইয়াকে কৈ প্ৰেম ভাল পোৱা পাঁচবাৰকৈ গুচি যোৱাৰ পিছতো গ্ৰহণ কৰি লোৱা ইমান সহজ কথা নহয় জাজৰীৰ আশ্ৰফ আলীৰ পুত্ৰ তথা জুমা বেগমৰ স্বামী ৰাজমিস্ত্ৰী আবাছ আলীৰ কৰুণ কাহিনী ৰাজমিস্ত্ৰী আব্বাস আলী ঘৰত নথকাৰ সুযোগ লৈ পত্নী জুমা বেগমে ইনষ্টাগ্ৰামত চিনাকি হৈ পলাই গ'ল হুজাইৰ চাইফুদ্দিনলৈ টকা পইচা আ অলংকাৰ নথি পত্ৰ লৈ পত্নী জুমা বেগমে গুচি গ'ল বুলি আজি সংবাদ মাধ্যমৰ ৰাজমিস্ত্ৰী আবাছ আলীয়ে উপায়বিহীন হৈ স্বামী আবাছ আলী কাষ চাপিল বৰি বজাৰ আৰক্ষী চকীত আৰক্ষীয়ে নললে এজাহাৰ ৰাজমিস্ত্ৰী আবাছ আলীৰ মোৰ মাইকী মানুহ আপোনাৰ এবাৰ নহয় দুবাৰ নহয় চাৰিবাৰকৈ ভুল কৰিলে ভুল কৰাৰ পিছতো বহুত ৰাইজো আহি লৈ পেলাই বিচাৰ কৰিলে সিহঁতৰ ঘৰৰ পৰা আহি বিচাৰ কৰিলে সাত যোৱা মে' মে' মাহৰ সাত তাৰিখে পলাই গৈছিল ধৰি আনিলোঁ অনাৰ পিছতো আকৌ মই ৰাখিলোঁ চাৰি নম্বৰ বাৰো ভুল কৰিছে মই ৰাখিলোঁ ৰাখাৰ পিছত এতিয়াই পাঁচ নম্বৰবাৰ আকৌ গুচি গ'ল সিহঁতৰ ঘৰত ঘৰত যোৱাৰ পিছত সিহঁতৰ ঘৰৰ পৰা এতিয়া ছয় নম্বৰ বাৰ ছয় নম্বৰবাৰ পলাই গুচি গ'ল এই আমাৰ প পূব নিচানপুৰ মানে গুলেশী নো জামালৰ জীয়েকে জুম্মা বেগম ল'ৰা ছোৱালী আছেনে ল'ৰা দুটা মোৰ তেৰ বছৰ ল'ৰা এটা আছে দহ বছৰ ল'ৰা এটা আছে এতিয়া পলাই গ'ল এতিয়া য'তেই নাথাকক অতি সোনকালে ঘূৰি আহক কালি আকৌ ওলটাই তেহে মোক মেছেঞ্জাৰত মোক আকৌ মেছেজ কৰে মোক ভইচ ৰেকৰ্ডিং দিয়ে দি পেলাই কয় বোলে মই এনেকৈ এনেকৈ পলাই আহিলোঁ তই চিন্তা কৰিব নালাগে তই নিজে বিয়া পাতি তই নিজে শান্তিয়ে থাক মোক এনেকৈ এনেকৈ কথাখিনি কৈ আছে সেইটো কাৰণে মই মানে বহুত বাধ্য হৈছোঁ মোৰ এতিয়া ল'ৰাটো তাক কোনে চাব কোনে ৰাখিব মাইকী মানুহ য'তেই আছে ঘূৰি আহক হোজাই কি চাইফুদ্দিন বুলি কয় চাইফুদ্দিন ল'ৰাটোৰ লগত পলাই গৈছে তাই মোবাইল মোবাইল লৈ পেলাই ইনষ্টাগ্ৰামত চিনাকি হৈছে ইনষ্টাগ্ৰামত চিনাকি হৈ ফেচবুকতো এনেকৈ কথা বতৰা পাতি কৰি লৈ পেলাই তাই মানে বহুত পাগলৰ দৰে মানে ভাল পালে তাক কি কৰিলে নাজানো আৰু সেইকাৰণে এতিয়া পলাই গৈছে যদি মই তাৰ ভিতৰতো গ্ৰহণ কৰি মই ৰাখিম কি কি লৈ গ'ল মোৰ পৰাতো মই ঘৰ এটা চৰকাৰী ঘৰ এটা পাইছোঁ এইটো দেখিছেই চৰকাৰী ঘৰ এটা পাইছিলোঁ চৰকাৰী ঘৰৰ পইচাকেইটাও লৈ গুচি গ'ল যিমান গহনা পাতি আছিল কাপোৰ কানি আছিল চবটো নিলেই নথি পত্ৰ চব লৈ গৈছে মাক আহিছে আহি লৈ পেলাই টমটম লৈ গাড়ী লৈ পেলাই আহি গোটেই বস্তু পাতি চব উঠাই লৈ গৈছে মই কামৰ জেগাত আছোঁ পিছত আহিছোঁ তাৰপিছত আকৌ গাঁওবু তাইক যাবলৈ মনা কৰিলোঁ ফোন কৰি লৈ পেলাই ৰাইজক মাতিলোঁ গাঁওবুঢ়া আহিল তাৰপিছত গাঁওবুঢ়া শিল চুক কমিটিৰ চব মানুহে আহিছে আহি লৈ পেলাই তাইক ৰখাৰ পিছত গাঁওবুঢ়াকক অপমান কৰিছে হেৰি কৰিছে আকৌ লাষ্ট টাইমত কাপোৰ কানি লৈ পেলাই গাঁওবুঢ়াহঁত থকা অৱস্থাত থকা অৱস্থাত কাপোৰ কানি লৈ পেলাই চিলিণ্ডাৰ এটা লৈ পেলাই থিয় হৈ থিয় গুৰি মাৰি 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 চিলিণ্ডাৰ লৈ পেলাই গুচি গৈছে কাপোৰ কানিৰ সৈতে লৈ আইনৰ আছো গৈছিলোঁ কৈছে আমাৰ বৰি বজাৰ আৰক্ষীৰ পৰা প্ৰশাসনে ভাল কথাই কৈছে কৈছে আপোনাৰ ঘৰৰ পৰা পলাই যোৱা নাই ন কৈছে আপুনি একো হেৰি কৰিব চিন্তা কৰিবলগীয়া নাই সিহঁতৰ ঘৰৰ পৰা পলাই গৈছে সিহঁতে যি কৰে সিহঁতৰ ব্যৱস্থা কৰক কিন্তু মই এতিয়া একে এটা আহ্বানহ কৰিছোঁ মোৰ ল'ৰা দুটা আছে ল'ৰাটো যদি চাই চাই লওক সেই ল'ৰাটোৱে মুখলৈ চাই য'তে আছে ঘূৰি আহক মই সেইটোৱে আহ্বান কৰিছোঁ য'তে আছে ঘূৰি আহক ল'ৰা মুখলৈ চাই লৈ পেলাই ঘূৰি আহক ল'ৰাটোৱে ভৱিষ্যতটো নহ'লে ধ্বংস হৈ যাব নহয় ল'ৰাটোৱে মুখলৈ চাই ঘূৰি আহক সেইটোৱে লাগে আৰু দুই নম্বৰৰ কথা এতিয়া আৰু কি ক'ম এতিয়া দুদিনৰ কাৰণে বেলেগে হেৰি কৰিব এতিয়া যিজন ল'ৰা গৈছে আপোনালোকৰ ফটো দি দিম মই আপোনালোকৰ ফটোও দিম আপোনালোকৰ তেখেতকৰ নাম্বাৰো দি দিম যদি পাৰে কণ্টেক্ট কৰি ল'বলৈ ল'ৰা এটা মুখলৈ চাই লৈ পেলাই তেখেতৰ সৈতে কথা পাতি ল'বলৈ আমাক ঘূৰাই অনাৰ চেষ্টাটো কৰি দিয়ক